ভালেই কৰিলা তুমি বিচ্ছেদৰ নদী পাৰ হৈ। সময় হয়তো কোনো দিনেই বিচৰা নাছিল আমাৰ মিলন হোৱাটো। সেয়েহে জীৱনে টানি আনিছিল ব্যৱধান। আৰু এতিয়া তুমি নিজক লৈ চাগে বহুত সুখী। হবাইতো তোমাক দুখী কৰা মানুহজনেই আজি তোমাৰ কাষত নাই। তুমি সুখী হোৱা তাৰেই কামনা কৰিছো সদায়। আৰু ময়ো এদিন শিকিম যে সুখী হোৱাৰ অভিনয় কৰাজনেই হয়তো বাস্তৱত এজন ডাঙৰ অভিনেতা।